ব্যক্তিজন কলাসকু মাতিছো মঞ্চলৈ সকলোকে মাতিছো মঞ্চলৈ। আমি প্ৰথমে চেলিব্ৰেশ্যনটো কৰিলোঁ যিহেতু বহু সময় ধৰি আমাৰ সন্মানীয় সংবাদ কৰ্মীসকল ৰখি আছে। মিলিয়ন 22 মিলিয়ন অৰ্থাৎ 2 কোটিৰো অধিক লোকে খুব সুন্দৰভাৱে নিজে কৰি নিজে লিখিছে পঢ়াই আছে পঢ়া সুন্দৰভাৱে আমাক পঢ়াই দিছে। আপুনি সুন্দৰ কণ্ঠ বিনাশৰ সুন্দৰ কণ্ঠ চুমি বৰা প্ৰথমবাৰ কাৰণে নিৰ্বাচন কৰিছে গানটো আমাৰ আছে ভাস্কৰ আৰু মহাৰাষ্ট্ৰ বিক্ৰী কৰিছে। ঠিক তেনেদৰে বহুত মানুহৰ সহযোগিতা এটা খুব মিঠা গান আপোনালোকৰ ওচৰলৈ আহিলে আগুৱাই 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 অভিজিতা আৰু কলা এই দুগৰাকী নহ'লে আচলতে গান এটা জনপ্ৰিয় কৰাৰ ক্ষেত্ৰত অলপ প্ৰব্লেম হয় মূল মানুহ বুলি ক'ব লাগিব। কাৰণ আচলতে দুগৰাকীৰ কাৰণে গোলাই থাকে কিন্তু তেওঁলোক I'm dead.